সকলোৰে মন জয় কৰা এজন মুছলমান ব্যক্তি, তেওঁ নিজেই নজনাকৈ হৈ পৰিছে প্ৰশংসাৰ পাত্ৰ। এনে কি কাম কৰিলে তেওঁ দেখি তেওঁৰ প্ৰতি শ্ৰদ্ধা উপজিব আপোনাৰো, চাওক এই দৃশ্য। গণেশ পূজাৰ পেণ্ডেলত সোমাই আহিছে ব্যক্তিজন। ধৰ্মীয় পোছাকত থকা লোকজনে আগবাঢ়ি আহিল গণেশৰ কাষলৈ আৰু দান পাত্ৰত আগবঢ়াই দিলে ধন। ভিডিঅটো বৰ্তমান ভাইৰেল যদিও কোন ঠাইৰ এই দৃশ্য সেয়া স্পষ্ট নহয়। অন্য ধৰ্মৰ প্ৰতি থকা তেওঁৰ আস্থা দেখি প্ৰতিজন ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীৰ অন্তৰ চুই গৈছে। ধৰ্মৰ নামত সমাজত চলা সাম্প্ৰদায়িকতাৰ ঘটনা, বিভাজনৰ ঘটনাৰ এক বিপৰীত ছবি এয়া। নিজৰ ধৰ্মৰ লগতে অন্য ধৰ্মক সন্মান আৰু শ্ৰদ্ধা কৰাটোৱেই প্ৰকৃত ধৰ্ম। জাত পাতৰ ঊৰ্ধৰ এৱেই প্ৰকৃত দেশপ্ৰেমী ধাৰ্মিক ব্যক্তি। নিউজ ডেস্ক, টাইম 8।